Hello, Sagatam Nesu Hakaluka Lukono Blogura Sanella. Aro bihu palehi, bihu keteman minhe paki amar, oti senehor bohago bihu sabore. Bihu bili no moikiki bozar korisu, kapu bili no kisuan ene bihu bili gorle postulusu, kikiniki aponoloko logo deha bili havisu aponoloko logo to hokolu deha hokolu kota seako, etunuki abaki teki hekane bihu bili kiki lulu etu bihu tu. এনে কাপোৰ কানি লোৱা হয় নহয় জানো কাবাক কাবাক গিফ্ট দিয়া হয় সেইকাৰণে বহাগ বিহুটো মাজতে খালি দুটা দুটামান দিনে বাকী আপোনালোকে পিঠা পনা বা হেৰি চেৰি কৰিলে চবৰে চাকে অলপ চলপ অলপ বজাৰ চজাৰ হৈয়ে গৈছে ঠিক আছে আৰম্ভ কৰি দিছোঁ ভিডিঅ'টো চাই থাকক আপোনালোকে টেনজলে যে ভিডিঅ'টো দেখিছে তাতে সেইদানি গৈছিলোঁ ছোৱালীজনীৰ বা প্ৰথম দেখোঁ কাইলৈ কি হ'লোঁ কাইলৈ দুটা ফ্ৰক লৈছোঁ আৰু ল'ব লাগে তাই বহুতো হ'ব এটা পিছত দেখা যাব এয়া দুটা ফ্ৰকৰ ভিতৰত এইটো এইটো নেটৰ হয় এইবোৰ চলিছে আৰু গৰমত যিহেতু ফ্ৰক পিন্ধিবলৈ ভাল লাগে জেন্স চেঞ্জতকৈ মই সেইকাৰণে ফ্ৰকে ল'বলৈ ক'লোঁ আৰু এইটো হৈছে ফ্ৰকটো এইটো পিংক হয় এনেকুৱা হয় আৰু একো নাই চিম্পুলত আৰু তাইক পিন্ধি ল'লেতো বহুত ভাল দেখিছে এইটো বহুত ধুনীয়া দেখিছে এনেকুৱা ধৰণৰ একদম হাতটো অকল এনেকুৱা ধৰণৰ হয় আৰু পিন্ধি ভাল পাব গৰমৰ দিনত দেখিছে তলটো এনেকুৱা আমবিলা কাটৰ নিচিনা এইটো টাইলৈ ল'লোঁ গোটেই ফ্ৰকটো দেখাইছে আৰু এটা লৈছোঁ সেইটোতো আৰু মন লগা সেইটো গৰমত পিন্ধিলে এইটো চিফনত আছে চিফন কাপোৰৰ নেকি বহুত ধুনীয়া হয় ফ্ৰকটো এনেকুৱা ধৰণৰ একদম গা এটা লাগি আছে এনেকুৱা ধৰণৰ এবাৰ এনেকুৱা ধৰণৰ ফ্ৰকবিলাকেই ওলাইছে ডেঞ্জত বুলিয়ে নহয় আমি কেইবাখনতো ঘূৰিলোঁ এনেকুৱা ধৰণৰ আৰু তলটোত একদম এইটো একদম গা এটা লাগি থকা মানে ফিল্ড আছে দেখিছেনে ফিল্ড আছে আৰু পিছফালটো দেখাই দিওঁ পিছফালটো এনেকুৱা ধৰণৰ আৰু হাতকেইটা এনেকুৱা ধৰণৰ গৰমত পিন্ধিবলৈ যে কেনেকুৱা সুবিধা ভাল পাব বহুত ধুনীয়া বোলে গাতে লাগি থকা আৰু এইডোখৰত ইলাষ্টিক এইডোখৰত ইলাষ্টিকগিডাল এনেকুৱা চা একদম মাজত এডাল ইলাষ্টিক ওপৰত এডাল ইলাষ্টিক আৰু এইখিনিত ইলাষ্টিক দিয়া আছে এইখিনিত ইলাষ্টিক দিয়া আছে একদম মানে ধুনীয়া আৰু চেপা মাৰি ধৰিব দেখিবলৈও বহুত ধুনীয়া লাগিছে পিন্ধিলত সেই দুটা ফ্ৰক কাইলৈ ল'লোঁ দেখাই দিলোঁ আপোনালোকক আৰু পিন্ধে তেনেকুৱা এনেও ভাল লাগে পিন্ধিলে ছোৱালীবিলাকক সেইটো আৰু মই এটা বস্তু বহুত দিনৰ পৰা ল'ম ল'ম বুলি ভাবি আছিলোঁ এখন ৰিহা নন শুৱালকু শুৱালকুচি দোকানৰ পৰা কিনিছোঁ বাৰু ইয়াতে আমাৰ এখন আছে তাৰপৰা কিনিছোঁ ৰিহা এখন ল'লোঁ এখন পিয়ৰ টচৰ হয় দামটো বাৰু জানেই আপোনালোকে ৰিহাখন আৰু ইমান ভাল নহয় বহুত আহল বহল হয় এনেকৈ কেচ বচা আছে আৰু ৰেড পাৰি দিবলৈ কৈছিলোঁ মই মানুহজনক মই আনিবলৈ কৈছিলোঁ তাতে প্ৰথম দিনা যাওঁতে গ্ৰীণ চিন বেলেগ কালাৰ আছিলে পাৰিটো মই কৈছোঁ মোক ৰেড কালাৰ নালাগে মানুহজনৰ নিজৰ শাল আছে তেখেতে মোক আনি দিছে এখন এনেকুৱা ধৰণৰ আৰু গোটেইখনতে চাদৰখনতে এনেকুৱা কেচ বচা আছে মাজে মাজে চাওক এইখন এতিয়া দহি বটা নাই বিহু দিনা আৰু চাওঁ আৰু এনেকুৱা ধৰণৰ এখন ৰিহা ল'লোঁ আৰু মূলা আৰু কি লৈছোঁ সেইটোও দেখা পাওঁ দেই তাৰপিছতে সেই এয়া মূলা আৰু এযোৰ মেখেলা চাদৰ লৈছোঁ আৰু মেখেলা চাদৰযোৰ মই গণেশগুৰিত লৈছিলোঁ সেইদিনাখনি অলপ ভিডিঅ' বনাই আনিছোঁ বাৰু এইটো দিয়া হোৱা নাই গণেশগুৰিত যে গ'লে আপুনি ঘূৰি আহিব লাগে ইমান ধুনীয়া ধুনীয়া মেখেলা চাদৰ ওলাই অ' মোক বহুত ভাল লাগিছে এইটো ল'ম বুলি এবাৰ ভাবিছোঁ সদায় ডাৰ্ক কালাৰ পিন্ধো অকণমান লাইট কালাৰটো পিন্ধি চাওঁ এইখন কাপোৰটো যেনে একদম মিক্স পাট একদম পাটৰ মিক্স আছে ইয়াত পাট সেইকাৰণে এইখন মেখেলাখন চাওক আৰু মোক এইটো কাৰণে বেছি ভাল লাগিলে হাত এইটো ব্লাউজ পিচটো আৰু ব্লাউজ পিচটো হাতটোত এনেকুৱা আছে চাওক পাটৰ কাপোৰত থকা নিচিনা নহয়নে এইটো এনে এইটো মই আজি এইটো মই বহুত দিনৰ পৰা বিচাৰিছিলোঁ হাতত এনেকুৱা থকা এইটো হাতত পৰিব হয়নে নহয় এইটো ডিছ ষ্টাইল আৰু সেইটো একদম আনকমন নিচিনা আৰু মেখেলাখনত এনেকুৱা এখন মেখেলাখন মাছটো এনেকুৱা আৰু মেখেলাখন বহুত আধালৈকে ফুল আছে এইটো দাম লৈছে বাৰু মোৰ অলপ সেই দুটা কালাৰ আছে দেখিছেনে চিকনাটো দুটা কালাৰ হেৰি হৈ আছে আৰু সেয়া হেৰি আছে পূৰা মিক্স পাট পূৰা হেৰি আছে চিল্ক লগোৱা মিক্স পাটৰ এই হাতটোৰ কাৰণে মোৰ বেছি ভাল লাগিলে এখন মেখেলাখন আৰু চাদৰখন দেখাই তাৰলগত ব্লাউজ পিচটোও দেখালোঁ আপোনাক ব্লাউজৰ হাতটো দেখালোঁ তাৰপিছতে এতিয়া চাদৰখন চাওক আপুনি চাদৰখনো আহল বহল গোটেই গা দুটা আছে এনেকুৱা গোটেই গা দুটা আছে এইবাৰ এনেকুৱা ধৰণৰ ওলাইছে গোটেই গা দুটা এনেকুৱা এনেকুৱা থকা আৰু আচলকেইটা চাওক বহুত ডাঙৰ আৰু এইকেইটা হৈছে পটি চাদৰৰ চাইড পটি এইযোৰ মোলে ল'লোঁ বিহু বুলি মই সেয়াই লৈছোঁ আৰু চিলাবলৈ দিয়া নাই যিহেতু মোৰ আগৰে আছিলে লৈ থোৱা
লৈঠা আছিলে গতিকে আৰু মই নিছিলালোঁ আৰু পিছত চিলাম বিহু পিছত চিলাবলৈ দিছোঁ সেইকেইটা দেখাইছোঁ আৰু মই দেখাম বাৰু বেলেগ ভিডিঅ'ত কি কি চিলাবলৈ দিছোঁ আৰু এয়া চাৰ্ট চাৰ্টটো কি দেখাম ন আপোনালোকক তথাপি দেখিব বিচাৰিছে এনেকুৱা ধৰণৰ চাৰ্ট এইবিলাক হাফ চাৰ্ট আৰু ফুল চাৰ্ট বিহু বুলি লৈছোঁ যেতিয়া দেখাই দিছোঁ চাৰ্ট লৈছোঁ আৰু মোলৈ এপাত এনেকৈ খাৰু লৈছোঁ হা এপাত চাওক খাৰুপাত বহুত ধুনীয়া নে খাৰুপাত চাওকচোন লাইটৰ হেৰিয়ত আহে নাহে মই নাজানো এনেকুৱা ধৰণৰ মোৰ এপাত ল'লোঁ ভাল লাগিলে গতিকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে হয়নে বিহুৰ মুগা মেকাৰ কাপোৰযোৰ মানে যিয়ে হওক কাপোৰৰ লগত পিন্ধিবলৈ ভাল লাগিব সেইকাৰণে ল'লোঁ আৰু এইবোৰ ঘৰৰ কাৰণে লৈছোঁ এতিয়া যিখিনি লৈছোঁ মই ঘৰৰ কাৰণে লৈছোঁ কি লৈছোঁ এইটো মেথৰ কভাৰ এইবিলাক ইমান লাগি থাকে ন মই কি ক'ম আৰু এই আনিয়ে থাকিব লাগে মাহেকে মানে বহুত হেৰি হৈ যায় লাগিবই যেতিয়া এটা লৈছোঁ দুইটা চাইডে চাইড এইটো চাইড এনেকুৱা কেনেকুৱা লাগিছে চাওক আৰু এইটো চাইড এনেকুৱা দুইটা চাইডে শিকিব পাৰে বহুত চাইড গতিকে এইটো ল'লোঁ ডাইনিং টেবুলত পাৰিবলৈ আৰু লগতে গামোচা মেইন বিহুটো চব ঘৰলৈ কোনোবা আহিলে গামোচা দিবই লাগে আৰু ভগৱানৰ কাৰণে আপোনালোকে জানে মোৰ আগৰ ভিডিঅ' যোনে চাইছে মই গোঁসাই ঘৰত সদায় নতুন গামোচা দিওঁ গোঁসাইক এখন আনিছোঁ গোঁসাইৰ কাৰণে আৰু এইবিলাক আনিছোঁ দিবৰ কাৰণে এনেকুৱা ডাঙৰ আহল বহল দুয়োটা চাইডেই আছে ফুলটো এয়া গামোচা আনিছোঁ এনেকৈ এনেকৈ সৰু সুৰা ঘৰলৈ বস্তু আনিছোঁ আমাৰ মালেও আছে শাৰী মায়ে কি কৰিলে চিলাবলৈ দি দিলে মায়েতো শাৰী লয় দুখন শাৰী লৈছে গোটেই শাৰী চিলাবলৈ দিলে সেইকাৰণে মাৰ দিয়া হোৱা নাই আৰু পৰ্দাৰ ছেট লৈছোঁ এটা ডাইনিং টেবুল ডাইনিং ৰুমৰ কাৰণে পৰ্দাৰ ছেটটো মই কৰি থৈছোঁ ভিডিঅ' অকণমান অলৰেডি লগাইছোঁ মই আজি লগালোঁ নেকি লগাইছোঁ সেইটো মই ভিডিঅ' কৰি থৈছোঁ দি দিম ইয়াতে আৰু লগতে লৈছোঁ এয়া বিছনা চাদৰ এইটোত লাগিয়ে সেই কমত এইটো এতিয়া গৰমৰ দিন আহিলে এইটো কি ঘামি হেৰি হয় মই সেইকাৰণে দুখন বেডশ্বীট লৈছোঁ চাবচোন কালাৰকেইটা আৰু লগত পিল' কভাৰ আছে এখন এইখন মেলি নেদেখাওঁ আৰু দিয়কচোন এখন এইখন আৰু এখন এইখন কালাৰকেইটা ধুনীয়া নে মেলি নেদেখাওঁ কি দেখাওঁ আৰু লগত ইয়াৰ পিল' কভাৰ আছে সেইকাৰণে ল'লোঁ বিহু পিনিয়ে লৈছোঁ আৰু লাগি থকা বস্তু যিহেতু ঘৰৰ কাৰণে এইবোৰ বজাৰ কৰিছোঁ আৰু লগতে লৈছোঁ কুশ্বন কভাৰ আমাৰ যিহেতু দৈৰিমটো এতিয়া কালাৰটো চেঞ্জ হৈছে হয়নে নহয় তাৰ লগত মিলাই এইটো কুশ্বন কভাৰ এটাই লৈছোঁ সেইকেইটা বেয়া হোৱা নাই বেয়া বদলাবলৈ বেয়া লাগে ন সেইকাৰণে পিছত আকৌ বদলাম এনেকুৱা পাঁচটা লৈছোঁ আৰু মিলি যাব হেৰি এই কালাৰটোৰ লগত সেইকাৰণে কেনেকুৱা লাগিছে চাওকচোন কুশ্বন কভাৰকেইটা মোৰ কিন্তু বহুত ভাল লাগিছে আৰু ধুনীয়াও আহিছে আৰু মই এটা আপোনাৰ লগত দেখাওঁ পাঁচ চাইডটো চাওঁ পূৰা ছাটিনৰ হেৰি কৰাৰ নিচিনা আৰু এনেকুৱা বহুত ধুনীয়া এইকেইটা কিন্তু মই অনলাইনত আনিছোঁ দেই দোকানত কিনা নাই সেইকেইটা লৈছোঁ আৰু কি লৈছোঁ এইখিনি আপোনালোকক দেখাম এই দেখাম মোৰ ডাইনিং টেবুলত পাৰিবৰ কাৰণে কভাৰ মানে কেনেকৈ এটা এনেকৈ হেৰি ভৰাই হেৰি কৰি দিম আৰু এখন তলত পাৰিবলৈ কেলে গৰম দিন আহিছে চকী টকীবোৰ হেৰি হৈ যায় ন নেটৰ লগাই দিলে কি হ'ব হাৱাটো সোমাই থাকিব আৰু চকীকেইখনো বেয়া নহয় সেইকাৰণে মই এইটো চিলাই আনিছোঁ এনেকৈ আগৰটো এটা চিলাই আনিছিলোঁ এবাৰ এইটো লাইট পিংকত চিলাই আনিছোঁ যিহেতু পিংকত আমাৰ ডাইনিং চৰি ডাইনিং ৰুমটো কালাৰ কৰা হৈছে একেবাৰে মিলাই ল'ব নোৱাৰিলে আৰু সেইটো কাৰণে এনেকুৱা নেটৰ এইটো চিলাই আনিছোঁ বাচ এইখিনিয়ে বজাৰ কৰিছোঁ আৰু অলপমান বজাৰ আছিলে সেইখিনি এতিয়া নেদেখাওঁ আৰু ভিডিঅ'টো বহুত দীঘলৈ যাব আৰু দেখিছে আমাক এই প্ৰত্যেকৰ ঘৰতে ডগীটো আছে এই ডগীবিলাক কিমান ভুকি থাকে নহয় আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ কি কি কেইটামান অলপমান আছিলে সেইখিনি নাদহা আৰু এইখিনিকে দেখালোঁ আজি ভিডিঅ'টো চাই এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে বস্তুখিনি চাই আৰু যিসকল মোৰ চেনেললৈ নতুন আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰিব বেল আইকন প্ৰেছ কৰিলে যেতিয়া ভিডিঅ' দিয়ে ন'টিফিকেশ্যন পাই যাব প্ৰথমতে ভিডিঅ'বিলাক চাব পাৰিব আকৌ লগ পাম নতুন ভিডিঅ' ব্লগিং ৰেচিপিলৈ এতিয়ালৈকে বাই বাই